প্ৰিয় দৰ্শক, মোৰ হাতত থকা লাউ দুখৰলৈ মন কৰক। মই লাউৰ গুটি উলিয়াইছোঁ, গুটিবিলাক বেছ পুৰঠ হৈছে। এয়া চাওক, কুমলীয়া লাউ নহয় কিন্তু লাউটো বুঢ়াও হোৱা নাই। এনেকুৱা জোখৰ লাউবিলাকৰ গুটিবোৰ খাবলৈ খুবেই ভাল হয়। এনেকুৱা বয়সৰ লাউৰে খাৰ খাবলৈও খুবেই ভাল হয়। আজি মই এই লাউ গুটিখিনিৰে এখন চাটনি প্ৰস্তুত কৰিম। চাটনিখন কেনেকৈ প্ৰস্তুত কৰিম তাকে আপোনালোকক দেখুৱাম। ভিডিঅ'টো তেনেই সাধাৰণ যদিও সম্পূৰ্ণৰূপে চাব বুলি আশা কৰিলোঁ। এইখিনি লাউ গুটিৰ চাটনি, লগত আছে কণ বিলাহী আৰু মান ধনিয়া। খুবেই লোভনীয় হৈছে দেখিবলৈ, নহয়নে বাৰু? খাবলৈও খুবেই ভাল হৈছিল। আহকচোন বাৰু ভিডিঅ'টো চাওঁ। এতিয়া লাউ গুটিখিনি খুব ভালকৈ ধুই আগতীয়াকৈ সেকি লোৱা কৌপাত এখিলাত এয়া দি লৈছোঁ। কৌপাতখিলা মই মেৰিয়াই টোপোলা এটা বান্ধি ল'ম। গুটিখিনি যিহেতু মই কমকৈ লৈছোঁ সেইকাৰণে এখিলা পাততে হৈ গ'ল। এতিয়া কলপাতৰ ঠাৰিৰ ৰছী এডালেৰে টোপোলাটো বান্ধি ল'ম। আচলতে টোপোলা নেবান্ধিলেও হৈ যায়, কিন্তু মই ৰঙালাউৰ আগ আৰু ফুটকলাৰ আগৰ লগত এনেকৈ শাকত টোপোলাটো সিজাম, সেইকাৰণে বান্ধি ল'বলগীয়া হৈছে। গেছটো কমাই টোপোলাটো এতিয়া মই 15 মিনিট ঢাকি ৰাখিম। 15 মিনিটৰ পিছত এয়া শাকৰ পৰা পানী ওলাইছে। কেৰাহীত মই এটোপাও পানী দিয়া নাছিলোঁ। এতিয়া লুটিয়াই দিছোঁ শাকৰ মাজলৈ টোপোলাটো নি লুটিয়াই। এতিয়া আকৌ মই কমেও 15 মিনিট ঢাকি ৰাখিম যেতিয়ালৈকে পানীখিনি শুকাই নাযায়। এয়া পানীখিনি শুকাই গৈছে, শাকখিনিও সিজিলে আৰু এতিয়া মই টোপোলাটো উলিয়াই দিম, গেছটো অফ কৰি দিম। দুডাল খৰিকাত কণ বিলাহী আৰু নহৰু পুৰিছোঁ, হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এতিয়া জাতিলাউ গুটিৰ টোপোলাটো খুলি লৈছোঁ। এইখিনি চাওক সিজিলে। শিলপতাত বটি ল'ব পাৰে, মই কিন্তু মিক্সিত বটি ল'ম। মিহিকৈ কুটি লোৱা আদা, কেঁচা জলকীয়া টুকুৰা কৰি দিছোঁ। কণ বিলাহীখিনি ইয়াতে দি দিছোঁ। পোৰা নহৰু কুটি দিছোঁ আৰু লগত এয়া মান ধনিয়া কাটি দিছোঁ। আন্দাজমতে নিমখ অলপ দিছোঁ। দেখিবলৈ খুব ধুনীয়া হৈছে, নহয়নে বাৰু? প্ৰিয় দৰ্শক, বিভিন্ন সাংস্কৃতিক ঐতিহ্যৰে পৰিপূৰ্ণ ৰূপাঞ্জলী ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ছাবস্ক্ৰাইব কৰোঁতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। এয়া চাওক, আমাৰ জাতিলাউ গুটিৰ চাটনি হৈ গ'ল। খুবেই ধুনীয়া গোন্ধাইছে আৰু খাবলৈও খুবেই ভাল হ'ব। এয়া জাতিলাউ গুটিবোৰ সম্পূৰ্ণ মিহি হোৱাতকৈ এনেকৈ অলপ গোটা গোটা হৈ থাকিলে খাই বেছি ভাল লাগে। চাটনি আপুনি কেনেকৈ কিহৰ লগত খাব জানেই, ক'বলৈ দৰকাৰেই নাই। কি সুন্দৰ হৈছে চাওকচোন। জাতিলাউ গুটিৰ চাটনি এতিয়াও যদি খোৱা নাই এনেকৈ খাই চাব পাৰে, খাই খুবেই ভাল পাব। প্ৰিয় দৰ্শক, ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও কমেণ্ট নিশ্চয় কৰিব। এনেকৈ জাতিলাউ গুটিৰ চাটনি খাই কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলী বিদায় ল'লোঁ। নমস্কাৰ।